जोरहाटत उपस्थित मंत्री हिमंत विश्व शर्मा उद्बोधन करिले कोविड सुरक्षार विशेष एप्स। আজি মাধবদেৱ গুৰুজনাৰ তিথি উপলক্ষে পুৱাই ঢেকীয়াখোৱা বৰনামঘৰত উপস্থিত হয় স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। তাৰ পাছতেই চুকাফা সমন্বয় ক্ষেত্ৰত যোৰহাট প্ৰশাসনে প্ৰস্তুত কৰি উলিওৱা কোভিড সুৰক্ষা নামৰ এটি নতুন এপছ শুভাৰম্ভ কৰে, যিটো এপছৰ দ্বাৰা হোম কোৱাৰেণ্টাইনত থকা ব্যক্তিসকলে যদি নিৰ্দিষ্ট সীমাৰ পৰা বিভিন্ন অঞ্চলত ঘূৰি ফুৰে তাক তাৎক্ষণিকভাৱে গম পোৱা যাব আৰু লগে লগেই তেওঁলোকক পুনৰ ঘৰতেই আবদ্ধ কৰি ৰাখিবলৈ সক্ষম হ'ব। যোৰহাট জিলা প্ৰশাসনে কোভিড সুৰক্ষা নামে এটা নতুন এপ নিৰ্মাণ কৰিছে। এই এপৰ জৰিয়তে হোম কোৱাৰেণ্টাইনত থকা ব্যক্তিসকলে যদি নিৰ্দিষ্ট অঞ্চলটোৰ বা ঘৰটোৰ পৰা 150 মিটাৰ বাহিৰত ওলাই যায় তেতিয়ালে লগে লগে গম পোৱাৰ ব্যৱস্থা থাকিব, আৰু গম পালে আমি তেওঁলোকক আমাৰ ANM বা আশা কৰ্মীসকলে তেওঁলোকৰ ঘৰত গৈ তেওঁলোকক ক'ব পাৰিব যে আপোনালোকক হোম কোৱাৰেণ্টাইনত থাকিব দিছিল কিন্তু অমুক সময়ত আপোনালোকে নিৰ্দিষ্ট সীমাৰ পৰা ওলাই আহিব, অৰ্থাৎ জিঅ' ফেন্সিং লিমিটৰ পৰা ওলাই আহিব। মই ভাবোঁ যে এই এপটোৰ জৰিয়তে আমাৰ অসমত যিখিনি হোম কোৱাৰেণ্টাইনৰ ব্যক্তি আছে তেওঁলোকে যাতে নীতি নিয়ম মানি চলে সেইটো আমি নিশ্চিত কৰিব পাৰিম। মই যোৰহাট জিলা প্ৰশাসনক এই সুন্দৰ প্ৰচেষ্টাৰ বাবে ধন্যবাদ জনাইছোঁ। যোৰহাটৰ পৰা বিকি কানাই ৰিপৰ্ট, ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।